soy bihin ya ya bor no gori jp dasor janapriya gaan porichoy bihin siro kheoj rupe porichito ei gaan porichoy bihin bibhinno khilpir konthot khona jay ei gaan okol kori amor আজি আপোনালোকক শুনাম নাইজেরিয়ান যুবকৰ কণ্ঠত এই গান আহক আমি শুনো জেবি দাসৰ গান ছ'চিয়েল নেটৱৰ্কিং চাইটত ভাইৰেল হৈ পৰিছে এই গানটো এই গানটোত কণ্ঠদান কৰিছে এজন নাইজেৰিয়াৰ যুৱক হাতত গিটার লৈ ভঙা ভঙা কণ্ঠৰে নাইজেরিয়ান যুৱকে গাইছে জেপি দাসৰ গান কিন্তু কোন এই যুৱক নাইজেরিয়ান যুৱকে জেপি দাসৰ গান কেনেকৈ পালে ক'ত শিকিলে পৰিচয়বিহীন আচলতে নাইজেরিয়াৰ এই যুৱকজনে ফুটবল খেলিবলৈ গোলাঘাটলৈ আহিছিল গোলাঘাটত থকাৰ সময়ত এই গানটো শিকে তেওঁ আজৰি সময়ত প্ৰায়ে জেপি দাসৰ গীত গায় এই নাইজেৰিয়ান যুৱকজনে ব্যুৰো ৰিপৰ্ট ডি ৱাই 365